1949 চনত শিলচৰ চহৰত ককা নীলমণি ফুকনদেৱৰ পৌৰাহিত্যত অসম ৰাজ্যিক প্ৰাথমিক শিক্ষক সন্মিলনী গঠিত হৈছিল। 1910 চনৰ পৰা ৰাজ্যখনৰ শিক্ষকসকল সংগঠিত হ'বলৈ আৰম্ভ হৈছিল আৰু এই সংগঠিত হ'বলৈ খোজা প্ৰয়াসক প্ৰয়াত শৰৎচন্দ্ৰ গোস্বামীদেৱৰ নেতৃত্বত সংগঠিত কৰিছিল আৰু ককা নীলমণি ফুকনদেৱৰ পৌৰাহিত্যৰ সভাত অসম ৰাজ্যিক প্ৰাথমিক শিক্ষক সন্মিলনী গঠন হৈছিল। হয় তেতিয়াৰে পৰা দেশ জাতিৰ যেতিয়াই বিপদাপন্ন সময় আহিছে, চীনৰ আক্ৰমণৰ সময়ৰ পৰা একেবাৰে শেহতীয়াকৈ কোভিডকালীন পৰিস্থিতিলৈকে যিটো সময়তে দেশৰ জনসাধাৰণৰ বিপদ বিপত্তি হৈছিল, সেই সময়তে ৰাজ্যখনৰ শিক্ষকসকলে আগবাঢ়ি আহি সেৱা আগবঢ়াইছে। তাৰোপৰি অসমৰ অস্তিত্ব ৰক্ষা সংগ্ৰামত এই সংগঠনটোৰ নেতা হীৰালাল পাটোৱাৰীদেৱৰ নিৰ্বাচনত অৱতীৰ্ণ হ'বলৈ গৈ ভোটাৰ তালিকাত পোৱা বিসংগতিৰ বাবেই কৰা অভিযোগৰ ভিত্তিতে অসমৰ অস্তিত্ব ৰক্ষা সংগ্ৰাম আৰম্ভ হৈছিল আৰু তাৰ পৰাই অসমৰ এই অস্তিত্ব ৰক্ষা সংগ্ৰামত আমাৰ শিক্ষক দুগৰাকী ইতিমধ্যে শ্বহীদ হৈ গৈছিল। আৰু এই সংগঠনটোৱে ৰাজ্যখনৰ প্ৰাথমিক শিক্ষা আৰু বিস্তাৰৰ কাৰণে কৰি অহা যি সেৱা, এই সেৱাক আজি স্মৰণ কৰি যোৱা 23 নৱেম্বৰ 2023 তাৰিখে আমি মহাৰাজৰ জয়ন্তী বৰ্ষৰ কাৰ্যসূচী আমি আৰম্ভ কৰিছিলোঁ। বছৰটোৰ বেছিভাগ সময়তে আমি গল্প, কবিতা, প্ৰবন্ধ, চিত্ৰাংকন, সাধুকথা শিক্ষক আৰু ছাত্ৰ ছাত্ৰীৰ মাজত প্ৰতিযোগিতা কৰিছিলোঁ আৰু আজি আমি ইয়াতে গুৱাহাটী মহকুমাৰ পৰা প্ৰতিনিধিত্ব কৰি সভাপতি সম্পাদক হৈ আমাৰ মাজৰ পৰা হেৰাই যোৱা জন্তীৰাম চৌধুৰী, ভুৱন চন্দ্ৰ বৈশ্য, সৎচন্দ্ৰ মহন্ত আৰু ভুৱনেশ্বৰ বৰাদেৱৰ স্মৃতিত এখন ৰাজ্যিক ভিত্তিত তৰ্ক প্ৰতিযোগিতাৰ আমি আয়োজন কৰিছোঁ আৰু এই তৰ্ক প্ৰতিযোগিতাৰ ৰাষ্ট্ৰীয় শিক্ষানীতিয়ে স্কুলীয়া মানদণ্ড উন্নত কৰিব শীৰ্ষক বিষয়ৰ ওপৰত হোৱা এই প্ৰতিযোগিতাৰ পিছত অহা 23 আৰু 24 নৱেম্বৰ তাৰিখে আমি সামৰণি অনুষ্ঠান এই শিক্ষক ভৱন আৰু গুৱাহাটী কমাৰ্চ কলেজ প্ৰেক্ষাগৃহত আমি সমাপন কৰিম। গতিকে ৰাজ্যখনৰ শৈক্ষিক ক্ষেত্ৰত অগ্ৰণী ভূমিকা লৈ থকা এই শিক্ষক সংগঠনটোৰ আজিৰ এই তৰ্ক প্ৰতিযোগিতাই নিশ্চিতভাৱে আমাৰ কাৰ্যাৱলীক প্ৰতিনিধিত্ব কৰিবলৈ সক্ষম হ'ব। সৰ্বমুঠ 26 গৰাকী শিক্ষক প্ৰতিনিধিয়ে অসমৰ বিভিন্ন মহকুমাৰ পৰা আহি ইয়াত অংশগ্ৰহণ কৰিছে আৰু এই প্ৰতিযোগিতাত সন্মানীয় দিগন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ অধ্যক্ষতাত অনুষ্ঠিত হৈছে। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰ।